অঁ নিশ্চিত ভাৱে ৰাজদীপ, এই পৰিৱেশ আমি দেখুৱাইছোঁ আৰু এই মুহূৰ্তত আহি এই উপস্থিত হৈছে সেই ভোট কেন্দ্ৰত, আৰু তাৰ পৰিৱেশটো আমি দেখুৱাইছোঁ যে ভোট দিবলৈ আহি উপস্থিত হৈছে সেই AIDF-ৰ চিফ বদৰুদ্দিন আজমল, আৰু তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে তেওঁ ভাতৃ সিৰাজউদ্দিন আহমল এই মুহূৰ্তত ভোট কেন্দ্ৰত প্ৰৱেশ কৰিছে আৰু তাৰ দৃশ্যাৱলী আমি দেখুৱাইছোঁ। আৰু অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে আজমল, যদিও AIDF-ৰ প্ৰাৰ্থী এই কাজিৰঙা সমষ্টিত নাই, কিন্তু কাজিৰঙা সমষ্টিতে তেওঁ পৰিয়ালটো যিহেতু হোজাই জিলাৰ অন্তৰ্গত, আৰু তেওঁ দেখিবলৈ পোৱা গৈছে যে হোজাই বিধানসভাৰ অন্তৰ্গত তেওঁ ভোট প্ৰদান কৰিব, আৰু সেই অতিকে তাৎপৰ্যপূৰ্ণ হৈ পৰিছে। আৰু সকলোৱে দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত AIDF-ৰ চিফ বদৰুদ্দিন আজমল আহি উপস্থিত হৈছে আৰু তাৰ সমান্তৰালকৈ সিৰাজউদ্দিন আজমলক ভোট দিবলৈ আহিছে, আৰু সকলো ভোটাৰ ৰাইজে দেখিবলৈ পোৱা গৈছে যে এক উৎসাহমুখৰ পৰিৱেশৰ মাজেৰে তেওঁক আগবঢ়াই দিছে ভিতৰত প্ৰৱেশ কৰিবলৈ আৰু ইয়াৰ ভোট প্ৰদান কৰিছে। আমি দেখুৱাইছোঁ যে গণতান্ত্ৰিকভাৱে আজিৰ দিনটোত সকলোৱে কৈছে যে আজি এক স্বচ্ছ আৰু নিকা পৰিৱেশ যাতে সকলো ঠাইতে দেখিবলৈ পোৱা যায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰু তাৰ কাৰণে দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত সেই পৰিৱেশে পোৱাৰ ভাগৰ পৰা আমি দেখুৱাই আছোঁ। আৰু এই মুহূৰ্তত আমি হোজাইত উপস্থিত আছোঁ আৰু হোজাই আৰু দেখুৱাইছোঁ যে এই মুহূৰ্তত AIDF-ৰ চিফ তাৰ সমান্তৰালকৈ ধুবুৰী সমষ্টিৰ যি AIDF-ৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল এই মুহূৰ্তত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহি ভোট কেন্দ্ৰত প্ৰৱেশ কৰিছে আৰু ভোট প্ৰদানৰ কাৰণে ই আগবাঢ়িছে আৰু প্ৰথম পুলিঙৰ সন্মুখত তেওঁ উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু অতি তাৎপৰ্যপূৰ্ণ বিষয় এইকাৰণে ৰাজদীপ যে আজিৰ দিনটোত হৈ পৰিছে, কাৰণ আপুনি যদি চাই তেতিয়াহ'লে কাজিৰঙা সমষ্টিৰ অন্তৰ্গত এই হোজাই বিধানসভা সমষ্টি, আৰু কাজিৰঙা সমষ্টিত যিহেতু AIDF-ৰ কোনো ধৰণৰ প্ৰাৰ্থী নাই, অৰ্থাৎ বদৰুদ্দিন আজমলে কাক ভোটাধিকাৰ সাব্যস্ত কৰি জয় কৰাব বা কাক ভোট প্ৰদান কৰে সেই কথাটো কিন্তু আজিৰ দিনটোত অতি উল্লেখনীয় হৈ পৰিব।